welcome to KRISHNACHURA YouTube channel. Thumbnail চাই গম পাইছে আজি ভিডিওটো কিহৰ ওপৰত বনাবলৈ লৈছো আপোনালোকৰ বহুত কমেন্ট আছিল যে বাৰ্থডে হেম্পাৰ বনাই দেখুৱা বাৰ্থডেত কি মানে গিফট এড কৰিব পাৰি হ্যান্ডমেড গিফট কি এড কৰিছো মই এই হেম্পাৰটোত আৰু বাহিৰৰ পৰা কিনি অনা কি এড কৰিছো সকলো দেখুৱাইছো আৰু যেহেতু মই ক্লেৰ কাম কৰি খুব ভাল পাওঁ সেইকাৰণে প্ৰথম গিফটত মোৰ ক্লেৰ পৰা থাকিব আৰু তাৰ দুটা কিচেন বনাম জাপি ষ্টাইলত গাড়ী মটৰ লগাব মানে চাবিত লগাব পৰাকৈ গাড়ী মটৰ বুলি নহয় নৰ্মেল চাবিত লগাব পৰাকৈ কিচেন দুটা বনাম তাৰ পিছত সেকেন্ড গিফটটো হ'ল এখন কেনভাছত পেইন্টিং কৰিম কিন্তু মই পেইন্টিং কৰিব নাজানো তথাপিও মানে কৰিম বুলি ভাবিছো আৰু প্ৰথমবাৰৰ বাবে তাৰ পিছত কাৰ্ডছ বনাম যিবোৰ কাৰ্ডছবোৰ আজিকালি খুব চলিছে মানে এনেকে আগৰ এটা সময়ত চলিছিলে আগতে যিটো এতিয়া প্ৰায় নাইকিয়া হৈ গৈছিলে কিন্তু আকৌ চলিছে সেই কাৰ্ডটো বনাম তাৰ 7-8 খিলামান বনাম বুলি ভাবিছো আৰু ৰিবন যোনটো ৰিবনবোৰ যে ইউজ কৰে এই ধৰণৰ ৰিবনবোৰ ইয়াৰ পৰা বুকে এটা বনাম বেছি নহয় এপাহ ফুলৰে এটা বুকে বনাম সৰু টিকলা মিকলা তাৰপিছত হ্যান্ডমেড গিফট সেইখিনিয়ে সেইকেইটাই থাকিব তাৰপিছত আৰু আৰ্টিফিচিয়েল নহয় কিনি অনা দোকানৰ পৰা কিনি অনা সেইকেইটা গিফট এড কৰিম বেছি ডাঙৰ বা বেছি মানে পইচা খৰচ কৰা নহয় সৰু সৰু কিন্তু ভাল লগা বস্তু কেইটামান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো তেনেহলে বলক ভিডিওটো ষ্টাৰ্ট কৰো আৰু কি বনালো কি বনাম সকলো দেখুৱাও কিচেইন দুটা বনাবলৈ প্ৰথমতে এয়া মল্ডিত ক্লে খুলি লৈছো এইটো হ'ল মল্ডিত আৰু আনটো যোনটো থাকে সেইটো হ'ল হাৰ্ডনাৰ এইটো হাতত লাগি নধৰিবলৈ অকণমান পাউডাৰ লগাই লৈছো কাৰণ ক্লেটো মোৰ প্ৰথমতে অকণমান খুলি থোৱা আছিলে সেইকাৰণে অলপ বেছি লিকটীয়া হৈ গ'ল এইটো লৈছো হাৰ্ডনাৰ আৰু দুইটা সমান কোৱান্টিটিত লৈ ভালদৰে বহুত সময় মিক্স কৰিছো ভালদৰে মিক্স কৰিলেহে বস্তুটো আচলতে টান হ'ব সেইকাৰণে ভালদৰে একদম 5-6 মিনিটমান ধুনীয়াকৈ মিহি কৰি লৈছো আৰু ভালদৰে মিহি হোৱাৰ পিছত এয়া ৰুটি বেলাৰ ধৰণে বেলি লৈছো কলম এটাৰেদি কাগজখনত লাগি নধৰিবলৈ মানে বেলুতে লাগি নধৰিবলৈ ক্লেখিনি তাৰ বাবে অকণ পাউডাৰ সানি লৈ আকৌ বেলিছো সমান সাইজত বেলি ল'ব তাৰ পিছত এটা হাফৰ ল'ব যিকোনো ধৰণৰ হাফৰ এটা জোখত লৈ ল'ব আৰু সেই হাফৰটোৰে শেপ এটা প্ৰথমতে দি ল'ব লাগিব প্ৰথমতে বেলুনতে খালি এইখিনি সাৱধান হ'ব যাতে সম্পূৰ্ণকৈ মিহি হৈ থাকে আৰু তাৰ পিছতহে এই কাট আউটটো লৈ ল'ব মই স্প্ৰে বটল এটাৰ পৰা এই ধৰণে বাকলিটো লৈ পিনি কাটি লৈছো তাৰ পিছত লৈছো পিন কাৰণ মোৰ ইয়াত আই পিন নাছিলে সেইকাৰণে পিনৰ মূৰটোকে আই পিন হিচাপে সজাবলৈ এই ধৰণে ক্লেখিনিৰ মাজত লগাই দিছো পিনটো আৰু সেই চুকটো যে থাকিব মানে ঘূৰণীয়া সেইটোত মই কিচেইনডাল ওলমাই দিম এতিয়া জাপিটো যিহেতু বনাম সেইকাৰণে ওপৰ ভাগত ক্লে অকণমান টুপি নিচিনাকৈ এটা দিব লাগিব সেইকাৰণে ক্লে এই ধৰণে আঠা ফেভিকল দি পিনি ওপৰত এই টুপটোহত লগাই দিম আৰু 2-3 ঘণ্টামান প্ৰায় শুকাবলৈ দিম জাপিৰ মূৰৰ এই টুপকেইটা লগাওঁতে অকণমান ভুটুকা কৰি দিব কাৰণ বেছি জোঙা নহয় জোঙা হ'লে অকণমান দেখিবলৈ বেয়া লাগে মই আগৰকেইটা বনাইছিলোঁ যিহেতু সেইকেইটাৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ অকণমান ভুটুকা কৰি দিলে দেখিবলৈ ধুনীয়া হয় আৰু ক্লে যদি বেছি ডাঠকৈ লয় তেনেহ'লে কিচেইনটো বেছি গধুৰ হ'ব আৰু যদি ক্লে কমকৈ লয় তেনেহ'লে কম হ'ব ওজনটো এয়া জাপি দুটা ধুনীয়াকৈ শুকালে আৰু এই শুকোৱাৰ পিছত কাগজ জোখৰ পৰা এৰুৱাবলৈ একেবাৰে সহজ মাত্ৰ অকণমান কাগজ লাগি আহে আৰু চেণ্ড পেপাৰ বা চিজ পেপাৰৰ সহায়ত এইখিনি আঁতৰাই ল'ব পাৰিব কিন্তু মই তেনেকুৱা একো সুবিধা নাই কাৰণে হাতেৰে এই ধৰণে এৰুৱাই লৈছোঁ আৰু এইখিনি এনেকৈ কৰিলেও যথেষ্টখিনি মিহি হয় নহ'লে ৱাল মানে যোনবোৰ প্লাষ্টাৰ কৰি থকা ৱাল থাকে তেনেকুৱা ৱাল আৰু নহ'লে কাঠৰ টেবুলত ঘঁহাই দিলেও এইখিনি ধুনীয়াকৈ মিহি হৈ যায় কিন্তু মোৰ হাতেৰে এইবোৰ আঁতৰাই দিবলৈ চেষ্টা কৰিছোঁ আঁতৰাই হোৱাৰ পিছত ইয়াত কাঠ পেঞ্চিলেৰে ভালদৰে শ্বেপটো বনাই লৈছোঁ আগতে মই কাটি দিছিলোঁ কোনোবা এটা ভিডিঅ'ত দেখুৱাইছিলোঁ চাগে কিন্তু কাটি দিলে অকণমান
তেৰা বেকা হৈ যায়, এতিয়াও হয় কিন্তু ইমান বেছি নহয়। আঁকি লোৱাৰ পিছত এইটো লৈছোঁ 3D আউটলাইনাৰ। যিসকলে মোৰ আগৰ জুৱেলাৰী ভিডিঅ'বোৰ চাইছে তেওঁলোকে গম পায়েই এইটো 3D আউটলাইনাৰ আৰু ইয়াৰ দ্বাৰা আউটলাইন কৰা হয়। এতিয়া এইখিনি ধুনীয়াকৈ আউটলাইন কৰি লৈছোঁ দুইটা জাপিতে, দুইটাৰ অকণমান ডিজাইনটো বেলেগ বেলেগ দিছোঁ। আউটলাইন কৰিও অলপ সময় ৰ'ব লাগিব কাৰণ 2 ঘণ্টামান লাগে আউটলাইনাৰটো শুকাওঁতে। এইখিনি শুকোৱাৰ পিছতহে বেলেগ কালাৰ কৰিব পাৰিব। মই প্ৰথমতে গল্ডেন কালাৰৰ কোড এটা এপ্লাই কৰি লৈছোঁ। সেইটো দেখুৱাবলৈ নহ'লে কাৰণ সকলোৱে জানে গল্ডেন কালাৰটো ইয়াত এপ্লাই কৰিলেই হৈ গ'ল। 3টা বা 4টা কোড এপ্লাই কৰিব। তাৰপিছত ৰেড কালাৰ আৰু ব্লেক কালাৰ লৈছোঁ। এইটোত প্ৰথমটো যোনটো কালাৰ কৰি আছোঁ বৰ্তমান সেইটোত মই নখৰ আঁচ পাৰিলোঁ, সেইকাৰণে এইটোত সম্পূৰ্ণ ৰেড কালাৰেই কৰিব লাগিব আৰু ইটোত মই 8 ঘৰ পাৰিছোঁ য'ত মই এটা ৰেড কালাৰ কৰিম, এটা ব্লেক কালাৰ কৰিম। এই ওপৰৰ টপাৰটোতো এই ধৰণে এইটোত সম্পূৰ্ণ ৰেড কৰিছোঁ, আনটোত ৰেড আৰু ব্লেক কালাৰ মিক্স কৰি দিম। মানে মিক্স নহয় আৰু এটা ৰেড এটা ব্লেক কৰিম। আপোনালোকে কমেণ্ট কৰি জনাব কোনটো বেছি ভাল লাগিছে, ৰেড কালাৰ আৰু ব্লেক কালাৰটো নে অকল ৰেড কালাৰটো। আৰু এই বাউণ্ডেৰীটোত যে দুইটাৰে বাউণ্ডেৰীটোত ধুনীয়াকৈ ৰেড কালাৰ কৰি দিম কাৰণ সেইটো কৰি দিলে অকণমান বেছি ধুনীয়া লাগে। আৰু জাপিটোতো জেনেৰেলি তেনেকৈ ছাইডৰ ৰেড কালাৰ এটা থাকে, সেইকাৰণে এইটো ৰেড কালাৰটো কৰি দিছোঁ। আপোনালোকে জনাবচোন কোনটো কিচেইন বেছি ভাল লাগিছে। তাৰপিছত দুডাল কিচেইন লৈছোঁ আৰু সেই থাকি যোৱা নহয় মানে যিটো পিন ৰাখি গৈছিলোঁ সেই পিনটোৰ মাজত এইডাল লগাই পিনি এটাচ কৰি দিছোঁ আৰু আমাৰ কিচেইন দুডাল ৰেডি হৈ গৈছে। এয়া ক্লেৰ পৰা কৰা প্ৰথমটো গিফ্ট ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে জনাব। মই ভালকেনে দেখুৱাম বাৰু, এইটো ফ্ৰণ্ট কেমেৰাত কৰা যিহেতু আৰু কম দামী ফোন সেইকাৰণে ভিডিঅ' কোৱালিটিটো ইমান ভাল নহয়, বাহিৰত ৰেকৰ্ড কৰি দেখুৱাম বাৰু। তাৰপিছত এইটো ৰেডি হ'ল প্ৰথম গিফ্টটো। এতিয়া বলক ছেকেণ্ড গিফ্টটো বনাওঁ। মোৰ ফাৰ্ষ্ট কেনভাছ পেইণ্টিং হয় এইটো। এইটো মই ইমান পাৰফেক্ট হোৱা নাই কিন্তু তথাপিও মই কেনভাছত প্ৰথম আঁকিছোঁ। কেনভাছত বাদ দি মই আঁকিয়ে পোৱা নাই। এম্ব্ৰইডাৰী হুকবোৰ যেতিয়া কৰোঁ তেতিয়া অলপ অলপ আঁকি পাইছোঁ কিন্তু এনেকুৱা নহয় মানে ইমান ডাঙৰ বা ইমানটো চাইজৰ নহয়, সৰু সৰু চিম্পল ৱৰ্ক থাকে সেইবোৰেই কৰি পাইছোঁ আৰু ইমান এক্সপিৰিয়েঞ্চো নাই এইবোৰ কৰি থকাৰ। পেইণ্টিং কৰাৰ একেবাৰে এক্সপিৰিয়েঞ্চ নাই, সেইকাৰণে কি হৈছে নাজানো, মুখৰ শ্বেপটো যে সম্পূৰ্ণ বেয়া হৈ গ'ল কিন্তু তথাপিও কৰিছোঁ আৰু এতিয়াৰ পৰা হয়তো লাহে লাহে শিকিম কাৰণ এইটো যিহেতু বেয়া হ'ল মইতো শিকিব লাগিবই আৰু এইটো এনেধৰণে সামৰি দিলোঁ। এইটো যিসকলে শ্বৰ্টছ ভিডিঅ'বোৰ চাইছে তেওঁলোকে গম পাইছে আৰু এইটো পথালিকৈ ৰেকৰ্ড কৰা নহ'লে সেইকাৰণে শ্বৰ্টছ ভিডিঅ'টোৰ পৰা কাটি পিনি ইয়াত দেখুৱাই দিছোঁ কেনেকৈ কৰিছোঁ, কাৰণ একেটা ভিডিঅ'কে দুবাৰ কৰিব নোৱাৰি। এবাৰ দীঘলীয়াকৈ কৰি দিলোঁ আৰু এনেকৈ দি দিছোঁ। এইটো হ'ল এইটো মই প্ৰথমবাৰ পেইণ্ট কৰিছোঁ আৰু এখন ফটো ৰেফাৰেঞ্চ লৈ পিনি বনাইছিলোঁ কিন্তু ইমান ভাল নহ'লেও বহুত কষ্ট কৰি বনাইছোঁ যিহেতু দিবই লাগিব আৰু এখন কেনভাছ পেপাৰত বনাইছোঁ। কেনেকুৱা লাগিছে? এইটো হ'ল থাৰ্ড গিফ্টটোৰ বাবে। থাৰ্ড গিফ্টটোত আছিল কেইখিলাপমান গিফ্ট কাৰ্ড, সেইকাৰণে প্ৰথমতে লৈছোঁ ৱাটাৰ কালাৰ চিট, যিটো পাৰ পিচ 70 ৰুপিজমানকৈ পৰিব। মই 10 পিচ আনিছিলোঁ 170 ৰুপিজ দি। তাৰে প্ৰথম খিলাৰ পৰা 4খনকৈ কাৰ্ড কাটি লৈছোঁ এটা জোখত আৰু এই কাৰ্ডকেইখিলাৰ চুকটোহঁতত ধুনীয়াকৈ ঘূৰণীয়া কৰিবলৈ কাৰণে ফেভিকলৰ সাফৰ এটা লৈ পিনি চিন দি পিনি কেঁচিৰে কাটি দিছোঁ, কাৰণ এইটো কাটিবলৈ কাটাৰ এটা থাকে যিটো মোৰ ওচৰত নাই, সেইকাৰণে মই কেঁচিৰে এনেকৈ যোগাৰ কৰি কাটিবলগীয়া হৈছে। কাৰ্ডটো লৈ ল'লে সেই মেচিনটো লৈ ল'লে কাৰ্ডবোৰ কাটিবলৈ ভাল হয়। তাৰপিছত প্ৰথম কাৰ্ডখিলা এই ধৰণে বাউণ্ডেৰীটো সজাই লৈ পিনি এটা লাভ আঁকি লৈছোঁ। লাভটোৰ চাৰিওফালে মানে সজাব পৰাকৈ এই ধৰণে লাভ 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 লিখি গৈ পিনি এটা লাভ বনাই দিছোঁ। ছেকেণ্ডটোৰ বাবেও চাৰিওফালে বাউণ্ডেৰীটো সজাই লৈছোঁ। প্ৰথমতে মই ভিডিঅ'টো ৰেকৰ্ডিংহে ফাৰ্ষ্ট ছেকেণ্ড গৈছোঁ কাৰণ পিছত হয়তো লাষ্টত
এই ৰ'টো চেঞ্জ হ'ব পাৰে, ফাৰ্ষ্টটো লাষ্ট হ'ব পাৰে, লাষ্টটো ফাৰ্ষ্ট হ'ব পাৰে, জাষ্ট মানে দেখুৱাবলৈ কাৰণে এনেকৈ কৈ গৈছোঁ। আৰু ছেকেণ্ডটোত এডাল চাৰ্জাৰ আৰু বেটেৰীটো দেখুৱাইছোঁ, য'ত মই লিখি দিছোঁ ইউ ৰিচাৰ্জ মাই চ'ল, আৰু এইটো ধুনীয়াকৈ কালাৰ কৰি দিছোঁ। কালাৰটো মই ইউজ কৰিছোঁ ব্ৰাছ পেইণ্ট, যিটো ব্ৰাছৰ নিচিনাই কালাৰবোৰ থাকে, যিসকলে পেইণ্ট কৰে, যিসকলে হেৰি কৰে জানে, আৰু যিসকলে নাজানে সেইসকলৰ বাবে ব্ৰাছ পেইণ্ট বুলি কয়। এইটোতে ৱাটাৰ কালাৰ নিচিনাকৈ আহে, মানে কালাৰটো এক্সট্ৰাকৈ নাহে, ইয়াৰ ভিতৰতে সোমাই আহে। যোনটো স্কেচ পেঞ্চিল থাকে ন, সেইটোৰ ভিতৰতে থাকে। তাৰপিছত থাৰ্ড এইটো হ'ল লাভটো আঁকি লৈছোঁ। লাভটো অঁকাৰ পিছত ইয়াতো কালাৰ কৰি দিছোঁ দুইটা লাভতে। প্ৰথমটো ৰেড কৰিছোঁ ডাঙৰটোত, আৰু সৰুটোত পিংক কৰিছোঁ, কাৰণ মই পিংক কালাৰ আজিকালি অলপ বেছি ভাল পাওঁ সেইকাৰণে। তাৰপিছত আৰু দুইটা লাভে কানেক্ট হৈ থকাৰ ধৰণে ইয়াত আঁকি দিছোঁ, আৰু হেপী হেপী ফেচ দুটাও আঁকি দিছোঁ। তাৰপিছত লিখি দিছোঁ মাই হাৰ্ট লাভছ ইয়ৰ হাৰ্টছ। হাৰ্ট হ'ব লাগিছিলে, হাৰ্টছ হৈ গ'ল, সেইকাৰণে এই এছটো মই লুকুৱাবৰ বাবে লাভ এটা আঁকি দিছোঁ। তাৰপিছত তাৰ পিছৰ কাৰ্ডখিলা মানে বনাওঁতে এডাল মই বেলেগ এটা কাৰ্ড বনাইছিলোঁ, সেই কাৰ্ডটো বেয়া হোৱা দেখি পিছৰ কাৰ্ডটোত এনেধৰণে মেটছেছ দুডাল দি পিনি আঠা লগাই দিছোঁ, তাত য'ত লিখিছোঁ ইউ আৰ মাই পাৰফেক্ট মেটছ। মেটছ মানে মেটছটো নিলিখি পিনি মানে এনেধৰণে জুই জ্বলা কাঠি দুটাই লিখিছোঁ। তাৰপিছত হ'ল কেলেণ্ডাৰ কাৰ্ডখিলা, যিখিলা বনাওঁতে বহুত কষ্ট হ'ল, কাৰণ ফাটি যাওঁ হৈ গৈছিলে এই লাভটো বনাওঁতে। প্ৰতিটো বাৰতে মানে বেজিটো এনেকৈ যেতিয়া সুমিয়াই দিয়া হয় নহয়, কাৰ্ডখিলা পাতলা হয় কাৰণে ফাটি যাওঁ যেন কৰে। এইটো বনাওঁতে একেবাৰে কষ্ট হৈছিলে, আৰু পিছত মানে এইটো বনাওঁতে মোৰ লাইটটো বেয়া হৈ থাকিলে, কেনেকৈ বেয়া হ'ল নাজানো, আৰু তথাপিও কমপ্লিট কৰিলোঁ। ভিডিঅ'বোৰ বনাওঁতে যেতিয়া মই মানে স্পীড কৰি দিওঁ ভিডিঅ'বোৰ, সেই স্পীডৰ অনুসৰি মোৰ ভইচটো তেনেকৈ স্পীড হৈ যায়। কেনেকৈ হয় নাজানো, কিন্তু ভিডিঅ'টো যিমান স্পীডত চলি থকা দেখোঁ, ভইচটো সিমান স্পীডতে চলি যায়। তাৰপিছত এটা টেডি বনাইছোঁ, টেডিটো মানে এটা লাভ লৈ থকা দেখিছোঁ, আৰু লিখি দিছোঁ ইউ আৰ দ্য বেষ্ট আনপ্লেন থিং ইন মাই লাইফ বুলি। তাৰপিছত এটা ৱৰ্ল্ড লিখিছোঁ ইউ আৰ মাই ৱৰ্ল্ড বুলি। ৱৰ্ল্ড মানে ৱৰ্ল্ডটো আঁকি দিছোঁ, ইউ আৰ মাই বুলি লিখি দিছোঁ ওপৰত, আৰু তলত আই লাভ ইউ ছ' মাছ বুলিও লিখি দিয়া আছে। মানে জাষ্ট কাৰ্ড আৰু যোনে যেনেকৈ লিখে তেনেকৈ লিখিব পাৰিব। মই এখন মানে বেলেগত পাইছিলোঁ, সেই তাৰ ওপৰত বেষ্ট কৰিহে লিখিছোঁ। কাৰ্ডবোৰ যোনবোৰ চলি থাকে সেই কাৰ্ডবোৰৰ ওপৰত বেষ্ট কৰিহে লিখিছোঁ, আৰু যেনেকৈ লিখিব বিচাৰে আপোনালোকে তেনেধৰণে লিখিব পাৰিব। যে একেবাৰে এইটো যে কপি কৰি এনেকৈ লিখিব লাগিব তেনেকুৱা কোনো কথা নাই। এতিয়া থাৰ্ড গিফ্টটো গোটেইকেইখন কাৰ্ড একেলগতে দেখুৱাওঁ। এইখন হ'ল প্ৰথম কাৰ্ডখন, যিখনত অক্টোবৰ বুলি লিখা আছে, আৰু অক্টোবৰ মাহৰ যিহেতু বাৰ্থডে, সেইকাৰণে এইখন বাৰ্থডে কেলেণ্ডাৰ হিচাপে বনোৱা হৈছে। ছেকেণ্ডখন হ'ল এনেকৈ লাভ দিয়া আছে। মই ভালকেনে দেখুৱাম এতিয়া, লাহে লাহে মানে ইয়াত লগাই দিম ক্লিপটো ধুনীয়াকৈ কেনেকুৱা হৈছে। তাৰপিছত থাৰ্ডখন হ'ল এইখন থাৰ্ড। ফ'ৰ্থ এইখন ইউ আৰ মাই পাৰফেক্ট মেটছ। তো মেথছৰ কাৰণে মানে এনেকৈ জুই চলা কেইটামান দুডাল লগাই দিয়া হৈছে। তাৰপিছত এইখন, তাৰপিছত টেডি এটা আঁকি পিনি দিছোঁ এইখন, তাৰপিছত এইখন। ইয়াত থাৰ্ড গিফ্টটো হ'ল ফ'ৰ্থ গিফ্টটো বনাওঁ। এইটো হ'ল ফ'ৰ্থ গিফ্টটো। এইটো ৰিবনৰ পৰা এই ফুলপাহ বনাইছিলোঁ। মানে এইটো ভিডিঅ' ৰেকৰ্ড কৰিবলৈ নহ'লে, মানে ইয়াত কাৰেণ্ট নাছিলে, সেইকাৰণে মই ৰেকৰ্ড কৰিব নোৱাৰিলোঁ, আৰু যিহেতু আৰ্জেণ্ট আছিলে বস্তুকেইটা বনোৱা, সেইকাৰণে বেয়া লাগিছে ৰেকৰ্ড কৰিব নোৱাৰাৰ কাৰণে। কিন্তু তথাপিও আপোনালোকক দেখুৱাইছোঁ, এনেকৈ এড কৰিব পাৰিব আপোনালোকে। মই দেখুৱাম বাৰু এনেকৈ ৰিবনৰ পৰা কেনেকৈ ডাঙৰ বুকে এটা বনাব পাৰে, কেনেকৈ আপোনালোকে বনাব পাৰিব, তাৰ ভিডিঅ' এটা দিম, কিন্তু এইটোৰ ভিডিঅ'হে দিব নোৱাৰিলোঁ, বেয়া চেয়া নাপাব আৰু। তাৰ পিছৰ গিফ্টটো কথা কৈছিলোঁ, যিটো মানে দোকানৰ পৰা কিনি অনা। তাৰ কাৰণে মই আনিছিলোঁ ফেচ ৱাছ এটা, ল'ৰাৰ গিফ্ট। তো
মেন্স বিয়াৰ্ড ফেচ ৱাছ এডাল লগাই দিছোঁ গিফ্টত মানে এইটো ইউজ কৰে যিহেতু তাৰপিছত এটা আনিছিলোঁ পকেট পাৰফিউম এইটো পাৰফিউম দিব নাপায় বুলি কয় কিন্তু পকেট পাৰফিউম তাৰপিছত এটা আছে এইটো মাউথ ফ্ৰেছনাৰটোতো এনেকৈ লগাই দিছোঁ বেছি দামী নহয় কম দামী তাৰপিছত আৰু এটা হ'ল এইটো এণ্ড হেণ্ডচাম নেকি গ্লো এণ্ড হেণ্ডচাম মেন্স গ্লো এণ্ড হেণ্ডচাম এইটো এটা গিফ্ট হেম্পাৰটোত থাকিব তাৰপিছত আৰু এটা থাকিব ডাৰ্ক চকলেটটোত এই ৰিবনডাল লগাব বাকী আছে মানে লগাইছিলোঁ এৰি থাকিলে আকৌ লগাম এতিয়া তো এইকেইটা বস্তু মানে কিনি অনা তাৰপিছত বাকীখিনি মই হাতেৰে বনোৱা তো এইকেইটা বস্তুকে এড কৰিম আৰু যিহেতু মানে কাপোৰ একো দিয়া নাই কাপোৰ কানি দিয়া নাই সেইকাৰণে ভাবি আছোঁ আৰ্ট পেপাৰত মানে এই বস্তুখিনি যোনটো হেম্পাৰত বনাম মানে যেনেকৈ পেকেজিং কৰিম সেই পেকেজিংটোত মানে চাৰ্টৰ ডিজাইন এটা দিম যাৰ বাবে মই ব্লেক আৰ্ট পেপাৰখন ইউজ কৰিছোঁ আৰু এইটো ৰিবন ইউজ কৰিম আৰু এটা ধুনীয়া চাৰ্ট বনাম সেই চাৰ্টটোৰ ভিতৰতে এই সকলো বস্তুখিনি এড কৰিম তো চাৰ্টটো বনাওঁ এতিয়া বলক চাৰ্টটো বনোৱাৰ আগতে মই এই চকলেটৰ ওপৰত বনোৱা বৌকেইটা কেনেকৈ বনাই দেখুৱাই দিছোঁ বুজাবলৈ অকণমান দিগদাৰ ভিডিঅ'টো ভালকেনে ন'টিচ কৰি চালেই দেখি গম পাব কেনেকৈ লগাইছোঁ আৰু বৌকেইটা লগাই দিলে গিফ্টটোৰ মানে কিবা এটা নতুনত্ব আহি যায় তাৰপিছত এয়া লৈছোঁ আৰ্ট পেপাৰ খিলা আধাতে কাটি লৈছোঁ আধা নহয় মানে এটা জোখত আৰু গিফ্টটো কিমানখিনি ডাঙৰ হ'ব কিমানখিনি হ'ব সেইখিনি মনতে ধৰি লৈ এয়া আৰ্ট পেপাৰখিলা কাটি পিনি তিনিটা ছাইড আঠা লগাই দিছোঁ তিনিটা মানে দুটা ছাইড এইটো আঠা লগাই দিছোঁ আৰু অকল মুখখন খোলাকৈ থৈছোঁ মুখখন খোলাকৈ থোৱাৰ পিছত ইয়াত বস্তুখিনি ভৰাই ল'ম গিফ্টটোৰ প্ৰথমতে কেনভাছখিলা তাৰপিছত এই কাৰ্ডখিনিৰ পিছত এই ডাৰ্ক চকলেটটোৰ পিছত ভৰাইছোঁ পাৰফিউম তাৰপিছত ফেচ ৱাছ ক্ৰীমটো আৰু ফ্লাৱাৰ বুকেটো একেবাৰে ওপৰত দিছোঁ তাৰ কিনাৰত দিছোঁ মাউথ ফ্ৰেছনাৰটো আৰু একেবাৰে ওপৰত দিছোঁ কিচেইন দুডাল অকণমান এৰেঞ্জ কৰিবলৈ দিগদাৰ হ'ব পাৰে ভালকৈ ভৰালে ধুনীয়াকৈ সোমাই যাব আৰু একেবাৰে মুখনিটোত আঠা লগাই পিনি প্ৰথমতে ইয়াৰ ৰিবন এডাল লগাই দিছোঁ ৰিবনডাল মানে মাজত ৰাখি পিনি দুফালে অকণমান দীঘলীয়াকৈ ৰাখিব আৰু মাজতে এইখিনি পকাই পিনি দুটা মুকুতা দি পিনি আঠা লগাই দিব আঠাটো অলপ সময় লগাৰ পিছতে এইটো কাটিব পৰা হ'ব আৰু দুফালৰ পৰা দুডোখৰ কাটি পিনি চাৰ্টৰ কলাৰৰ নিচিনাকৈ মুকুতাই দিব পাৰিব মুকুতাই দিয়াৰ পিছত এই ওপৰৰ মুখনিকেইটা আঠা লগাই দিব আৰু এই ৰছীকেইডালে এটা টাই বনাই দিব মই ভালকৈ টাই বনাব নাজানো সেইকাৰণে ওচৰৰ ভণ্টি এজনীক বনাবলৈ দিছোঁ আৰু এয়া গিফ্টৰ চাৰ্টটো ৰেডি হৈ গ'ল সঁচাকৈ আচলি চাৰ্টৰ নিচিনা লাগিছে নাই কমেণ্ট কৰি জনাব আৰু প্ৰথমতে যে কৈছিলোঁ চাৰ্টবোৰ ভালদৰে মানে একেটা ভিডিঅ'তে দেখুৱাম বুলি আৰু এইটো গোটেইখিনি গিফ্ট একেলগতে ৰাখিব পৰাকৈ দেখুৱাই দিছোঁ আপোনালোকে এনেধৰণে গিফ্ট হেম্পাৰ ঘৰতে বনাব পাৰিব আৰু যদি বনাব নোৱাৰে তেনেহ'লে মোলৈ মানে ফোন মেছেজ কৰি অৰ্ডাৰ দিবও পাৰিব মোৰ ইনষ্টাগ্ৰামতো আপোনালোকে অৰ্ডাৰ দিব পাৰিব আৰু তাত এম্ব্ৰইডাৰী হুপৰো অৰ্ডাৰ দিব পাৰিব গিফ্ট হেম্পাৰটো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আজিলৈ আহিছোঁ বাই